কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম হৰি ৰাম ৰাম কৃষ্ণ হে ৰাম পদে ভজ ভাই ঘোষী ও হৰি সদায় ঘোষী ও হৰি সদায় কৃষ্ণ হে ৰাম হিৰণ্য কশিপু শুনিয়া হেন ক্ৰোধত আতি কাম্পে যম যেন ঝংকাৰে মাথা কৰি আতি দৰ্প লাঠি পায় যেন ফুংকাৰে সৰ্প কৃষ্ণ প্ৰহ্লাদ আছে অৱনত কাই কৃতাঞ্জলি কৰি পিতৃক অসুৰে গৰ্জয় কটাই খেচাই খাইবো আজি তোৰ মুণ্ড পুতাই কৃষ্ণ শুনৰে অধম নগণ মোক দেখাইবো আজি যম পুৰতোক তিদখে কাম্পে দেখি মোৰ সংগ কৰস কেনে তই আজ্ঞা ভংগ কৃষ্ণ শুনিয়া প্ৰহ্লাদে বুলিলা বাণী সবা তোবৰ প্ৰভু চক্ৰপাণী আচুক তুমি আমি কোন জন ব্ৰহ্মা হৰে সেৱে যাৰ চৰণ কৃষ্ণ তেহেন্তে পৰম ঈশ্বৰদেৱ বিষ্ণু তপৰে আন নাহি কেৱ আপোন মায়াৰ বলে অনন্তে স্ৰজন্ত পালন্ত সংহৰে অন্তে জানি পিতৃ এৰা অসুৰ কাম আপোন মন কৰা উপশাম শত্ৰু মিত্ৰ হব কৰিও সম এহিহে কৃষ্ণৰ ভক্তি উত্তম কৃষ্ণ নিজিনি শৰীৰৰ শত্ৰু জয় যিনি লদসু দিশ হেন কয় জানিয়া পিতৃ এৰা অহংকাৰ ভজি উহৰিক কহিলো সাৰ কৃষ্ণ শুনিয়া হিৰণ্যে বোলে বচন জানিলো তোৰ মৰিবাক মন মোক বিকঠৰ্ক অৰে বৰ বৰ মোত পৰে আশয় কোন ঈশ্বৰ কৃষ্ণ পেলাইব কাটি তোক সান্দা ধৰি দেখোকে নমতে ৰাহন্ত হৰি হৰিষে যদি জগতৰ ইষ কৈত আছে তাৰ কহ দিশ কৃষ্ণ শুনিয়া প্ৰহ্লাদে বোলয় বাণী
ব্যাপক বিভু প্রভু চক্রপানি হবাত আচন্ত জগত স্বামী স্ফটিকর স্তম্ভে দেখু আমি কৃষ্ণ শুনি দৈত্যপতি দন্ত কামুরে দাওর খর্গ কলয়া জুরি আসন রহন্তে আতুপে উঠি ভাঙিলা স্তম্ভ কহানিয়া মুঠি কৃষ্ণ স্তম্ভর ভিতরে শুনিলে নাদ প্রলয়ের মেঘর যেন শবদ ফুটিল কতাহ ভৈল বিস্ময় ত্রিদশে বুলন্ত মিলে প্রলয় কৃষ্ণ যত বড় দৈত্য আছে চৌপাশে কাম্পয় পৃথিবীত পরিয়াত রাখে কৃষ্ণ কৃষ্ণর কিঙ্করে কহে শঙ্করে বোলা হরি হরি সমস্ত নরে হরি রাম রাম বোলা হরি হরি সমস্ত নরে হরি রাম রাম কৃষ্ণ